ৰাজ্যত বান বিভীষিকা ৰাজ্যৰ উজনি নামনি মিলি আঠাইছখন জিলাৰে বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে চৰকাৰী তথ্য অনুসৰি আঠাইছখন জিলাৰ দুহেজাৰ দুশ আঠখন গাঁও প্লাৱিত হৈছে নেৰানেপেৰা বৰষুণৰ ফলত বিপদসীমাৰ ওপৰেৰে বৰাক বৈছে ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈ জলস্তৰ বৃদ্ধি পাইছে বানত ক্ষতিগ্ৰস্ত হৈছে এঘাৰ লাখ চৌত্ৰিছ হাজাৰ চাৰিশ ছয়চল্লিছজন লোক ৰাজ্যৰ চাৰিশ ঊনপঞ্চাছটা আশ্ৰয় শিবিৰত আছে ওঠৰ হাজাৰ পাঁচশ ঊনষাঠিগৰাকী বান আক্ৰান্ত আশ্ৰয় শিবিৰত আছে সাত আঠশ ষোল্লজন পুৰুষ ছহেজাৰ পাঁচশ তেৰগৰাকী মহিলা ৰাজ্যৰ আশ্ৰয় শিবিৰত আছে চাৰি হাজাৰ চল্লিছটা শিশু বৰ্তমানলৈকে ৰাজ্যত বানত মুঠ আঠত্ৰিশগৰাকী লোকৰ শলীল সমাধি ঘটিছে ইফালে বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰো বহু অংশ বানৰ কবলত পৰিছে মুঠ আঠ লাখ বত্ৰিছ হাজাৰ নিৰান্নব্বৈটা জীৱ জন্তু ঘৰ দুৱাৰ বাট পথ জলমগ্ন হৈ পৰিছে বানপীড়িতৰ হাহাকাৰ অৱস্থা হৈছে সত্ৰনগৰী মাজুলীত কালৰূপ ধাৰণ কৰিছে মহাবাহু ব্ৰহ্মপুত্ৰই কেইবাটাও বাসগৃহ বানে উটুৱাই নিছে ঘৰ বাৰী হেৰুৱাই সৰ্বশ্ৰান্ত হৈ বহুজনে হিয়া ঢাকুৰি কান্দিছে ইপিনে মঙলবাৰে পুৱাই ভাগি পৰিল নগাঁৱৰ জীৱন ৰেখা স্বৰূপ হাতীমোৰা মথাউৰিও ডিব্ৰুগড়ৰ টেঙা ঘাটত বুঢ়ী দিহিঙে ছিঙিলে হাতী বন্ধা মথাউৰি সেয়াই নহয় ৰাজ্যৰ ভিন্ন প্ৰান্তত বানে ইটোৰ পিছত সিটো মথাউৰি চিঙাৰ ফলত এতিয়া বিভীষিকাৰ সৃষ্টি হৈছে বৰপেটা জিলাতো বিস্তীৰ্ণ অঞ্চল বানত পৰিছে হাতীমুৰা মথাউৰি ছিগিল আমি ইতিমধ্যে হাতীমুৰা মথাউৰি সবিশেষ কালি দিনৰ ভাগৰ পৰা জনাই গৈছোঁ আৰু হাতীমোৰা মথাউৰিৰ কথা যদি আমি কওঁ আজিৰ দিনটোৰ ভিজুৱেলছ হৈছে এয়া আজিৰ দিনটো দৃশ্য হৈছে এয়া আজি পানী কিছু স্থিৰ হৈছে কালি যিধৰণে সোঁতত বা যিটো জোৰত পানী বৈছিল সেই পানী কিন্তু আজি কিছু পৰিমাণে স্থিৰ হোৱা দেখিবলৈ পোৱা গৈছে অৱশ্যে বতৰো আজি বৰ বিশেষ এটা তেনেকুৱা নহয় বা বৰষুণ দিয়া নাই গতিকে তেনে পৰিপ্ৰেক্ষিতত পানী কিছু স্থিৰ হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু এইখিনিতে উল্লেখ কৰিব পাৰি যে কালি মুখ্যমন্ত্ৰীগৰাকী মথাউৰিত উপস্থিত হৈ তদন্তৰ নিৰ্দেশ দিছে আৰু লগতে কৈছে যে ইয়াত জিঅ' বান্ধেৰে অত্যাধুনিক পদ্ধতিত জিঅ' বান্ধেৰে পুনৰ এবাৰ মেৰামতি কৰা হ'ব কিন্তু গোটেই কথাটোৰ এটা তদন্তৰ কথাও কৈছে এক্সক্লুচিভ খবৰ আমাৰ হাতত কালি আমি যিহেতু এক্সক্লুচিভ খবৰ জনাই গৈছিলোঁ যেতিয়া নিগৰি নিগৰি বৈ থাকোঁতে কেমেৰা সন্মুখত হুৰাবুৰে যেনেধৰণে খহি আহিছিল বান্ধ কেনেধৰণে ছিগি পৰিছিল আজিও সেই দৃশ্য দেখুৱাইছোঁ কালিৰ যিখিনি দৃশ্য আছিল আমাৰ হাতত আৰু তাৰপিছতে তাত প্ৰশাসনৰ লোক গৈ উপস্থিত হৈছিলে মন্ত্ৰীগৰাকী গৈ উপস্থিত হৈছিলে তাৰ পৰৱৰ্তী সময়ত তেওঁলোকে উল্লেখ কৰিছিলে কেনেকৈ প্ৰশাসন সাজু হৈ আছে যিসকল বৰ্ণাত্য তেওঁলোকক লৈ যাব লাগিব বা তেওঁলোকৰ য'ত ভুল হৈছিলে সেই ভুলখিনি তেওঁলোকে তেতিয়াও মনা নাছিলে অৱশ্যে এগৰাকী বিষয়াই কিন্তু বিসংগতিৰ কথা উল্লেখ কৰিছিল আৰু নিশাৰ ভাগত তাত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈ গোটেই ঘটনাটোৰ তদন্ত তেওঁ নিৰ্দেশ দিছে আৰু বিশেষকৈ এতিয়া কলং প্ৰকল্প কলঙক বতি কৰাৰ যিটো প্ৰকল্প সেই প্ৰকল্পটোৰ ওপৰত কিন্তু পুনৰ এবাৰ পৰ্যালোচনা কৰা হ'ব বুলি কোৱা হৈছে যিহেতু বহু বুদ্ধিজীৱী সাহিত্যিকে বিচাৰিছিল কলঙক আকৌ এবাৰ বতি কৰাৰ কিন্তু কলঙক বতি কৰিবলৈ গৈ যে তাত ৰাতি কাষৰীয়া অঞ্চলৰ ৰাইজৰ বাবে এনেধৰণে হাহাকাৰ হ'ব এনেধৰণে তেওঁলোকৰ প্ৰলয় নামি আহিব গতিকে সেয়া আচলতে অনুধাৱন কৰা নাছিল আৰু যিহেতু আমি কৈছোঁৱেই যে মথাউৰি নিৰ্মাণ এটা পুৰণা মথাউৰি তাত আছিলে সেয়াও মজবুত আছিলে আকৌ তাত যিহেতু বাকীখিনি তেনেধৰণে কাটি নিৰ্মাণ কৰা হৈছে তেওঁলোকে বিশেষজ্ঞ যিহেতু এনেধৰণে আগবাঢ়িছিল গোটেই কামখিনিত কিন্তু ক'ৰবাত নহয় ক'ৰবাত এটা গাফিলতি ৰৈ গ'ল যাৰ পৰিণতিত প্ৰথমতে নিগৰি নিগৰি দুদিন ধৰি পানী বয় আৰু তেতিয়াও বিভাগটোৱে আচলতে মানি লোৱা নাছিলে যে এই মথাউৰি ভাগিব পাৰে কিন্তু পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা গ'ল যে এনেধৰণে খহি পৰিলে এয়া তাৰ মাজত আমি কৈছোঁৱেই যে কিমানখিনি বহল হৈ পৰে আৰু কিমান পানী বৈ আছে এতিয়া আজি কিছু ভবা হৈছিলে বা আশংকা কৰা হৈছিলে হয়তো জলস্তৰ বৃদ্ধি পাব পাৰে বা আৰু সংশয় নামি আহিব পাৰে কিন্তু আজি কিছু পানী স্থিৰ হোৱা দেখিবলৈ পোৱা গৈছে ইতিমধ্যেই তিনিখনকৈ গাঁও প্লাৱিত হৈছে তেওঁলোকক আশ্ৰয় শিবিৰত ৰখা ৰখা হৈছে জিলা আয়ুক্তগৰাকীয়ে সোতৰখন গাঁও প্লাৱিত হ'ব বুলি তেওঁলোকে সাজু হৈ আছিল বুলি কৈছিলে কিন্তু তেওঁলোক কিমান দূৰ সাজু হৈ আছিলে প্ৰশাসন কিমান দূৰ সাজু হৈ আছিলে কোন কোন তেওঁলোকে আশ্ৰয় শিবিৰত তেওঁলোকে দিয়াৰ কথা যেনেধৰণে তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যে তেওঁলোকক আশ্ৰয় শিবিৰত ভালকৈ ৰখা হ'ব সেয়া কিমান দূৰ ৰখা হৈছে সেয়াও আমি ইতিমধ্যে দেখুৱাইছোঁ কলিয়াবৰ এখন বিদ্যালয়ত ৰাইজে খোৱা পানী টোপিকৈ পোৱা নাই গতিকে কালিৰ দিনটোৰ পিছতো আচলতে ক'ৰবাত নহয় ক'ৰবাত প্ৰশাসনে সেইখিনি সুৰুঙা তেওঁলোকে ৰাখি থৈ দিয়ে য'ত তেওঁলোকে যিখিনি পাছৰ পৰ্যায়ত কৰিব লাগিছিলে বৰ্ণাট্যৰ সাহাৰ্য বিতৰণৰ ক্ষেত্ৰত তেওঁলোকে আগবাঢ়িব লাগিছিলে সেয়া নকৰা দেখিবলৈ পোৱা গৈছিল আমি আকৌ এবাৰ কলিয়াবৰত সেই কথাখিনি ক'ম যে কলিয়াবৰত কি হৈছে কলিয়াবৰত যিহেতু একেই অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি হাতীমোৰাত কলং নদী বাঢ়নি পানীয়ে মথাউৰি চিঙাত এতিয়া বানে জটিল ৰূপ ধাৰণ কৰিছে আজি কিছু কৈছোৱেই আমি যে আকৌ কৈছোঁ যে এতিয়ালৈকে এতিয়ালৈকে কিছু স্থিৰ গতিত পানী বৈছে যিধৰণে এটা আশংকা প্ৰকাশ কৰা হৈছিলে হয়তো যিধৰণে বব বা পানী আহিব জটিল ৰূপ ধাৰণ কৰিব সেয়া অৱশ্যে দেখা নাই আজিকালি বৰষুণ নাই দিয়া গতিকে স্থিৰ গতিত বৈ আছে অস্থায়ী শিবিৰত আশ্ৰয় লৈছে দুই শতাধিক বানাক্ৰান্তই গৰু ছাগলীকে ধৰি অন্যান্য পশুধনৰ সৈতে সহ অৱস্থান কৰিছে ৰাইজে আৰু তেওঁলোকে যেতিয়াই মথাউৰি ভঙা দেখিছিলে তেতিয়াই তালি টোপোলা বান্ধি তেওঁলোকে আশ্ৰয় শিবিৰলৈ গুচি গৈছিলে কাৰণ তেওঁলোকে ভয় কৰিছিল যে ছবছৰৰ ঘটনাটোৰ ছবছৰ পুৰণাৰ দুহেজাৰ সোতৰ চনৰ বাৰ আগষ্টত যিধৰণে জলপ্ৰলয় হৈছিলে তাৰ পুনৰাবৃত্তি হ'ব নেকি বুলি ভয় খাই তেওঁলোকে তালৈ আঁতৰি গৈছিলে কিন্তু আজিৰ দিনটোত যদি চোৱা যায় এইসমূহ শিবিৰত পৰ্যাপ্ত পৰিমাণৰ খাদ্য তেওঁলোকে পাইছেনে বহুকেইটা শিবিৰ আমি এতিয়ালৈকে এটা শিবিৰ দেখুৱালোঁ য'ত দেখিবলৈ পোৱা গ'ল দেৱাকৰে আমাক পোনপটীয়াকৈ দেখুৱালে যে ৰাইজে এটোপি খোৱা পানী পোৱা নাই তেওঁলোকে কৈছে প্ৰশাসনৰ লোক কালি এগৰাকী আহিছিলে কিন্তু তেওঁলোকক একো দি থৈছে গতিকে এইবোৰ কিছু থাকি যায় এইবোৰ ব্যৱস্থা আচলতে কালি যিহেতু সাজুৱে হৈ আছিলে প্ৰশাসন বুলি মন্ত্ৰীগৰাকীয়েও কৈছিলে গতিকে তাত ক'ত ৰৈ গ'ল কথাবোৰ বা ক'ত সেই গাফিলতি ক'ত বা সেই সুৰুঙা আমি আকৌ কৈছোঁ আজিৰ দিনটোৰ বান পৰিস্থিতি সন্দৰ্ভত আমি ৰাজ্যৰ বিভিন্ন স্থানত আমাৰ সাংবাদিকসকল আছে ডিব্ৰুগড়ে হওক বা সেয়া তিনিচুকীয়া হওক ঠিক তেনেধৰণে আমি ন কছাৰী বা এইফালে কলিয়াবৰ নগাঁৱৰ আমি সকলোখিনি সামৰি আমি দেখুৱাই যাম নামনিটো বান পৰিস্থিতি একেই হৈ আছে আৰু এতিয়া এয়া দেখুৱাইছোঁ আমি মথাৰৰ ওপৰত ৰাইজে বাস কৰিবলগীয়া হৈছে তাতে তেওঁলোকে খাদ্য ৰান্ধি তেওঁলোকে খাইছে ডিবাকৰ আছে আমাৰ সৈতে ডিবাকৰ আপোনাৰ ওচৰলৈ আহিছোঁ আকৌ এবাৰ আপুনি পৰিস্থিতি দেখুৱাই আছে আশ্ৰয় শিবিৰৰ অৱস্থা আপুনি আমাক দেখুৱাই আছে আমি আকৌ সংযুক্ত হৈছোঁ Hello. ডিবাকৰ আকৌ সংযুক্ত হ'ম আমি আমি আকৌ এবাৰ এইখিনিতে ক'ব বিচাৰিছোঁ যে ডিবাকৰৰ সৈতে আমাৰ সংযোগ বিচ্ছিন্ন হৈছে সংযুক্ত হ'ম আমি ডিবাকৰ এটা আশ্ৰয় শিবিৰত আছে সেই আশ্ৰয় শিবিৰটোত আমি কিছু সময় পূৰ্বে দেখুৱাইছিলোঁ দুগৰাকীকৈ লোকৰ ভাষ্য সংগ্ৰহ কৰিছিলোঁ তেওঁলোকে কৈছে যে পৰ্যাপ্ত পৰিমাণৰ খাদ্য তেওঁলোকে কালি নাই পোৱা তেওঁলোকে কান্দি কাটি তেওঁলোকে তেওঁলোকে কৈছে যে কেনেধৰণে এটা নিশা তেওঁলোকে কটাবলগীয়া হ'ল আজি তেওঁলোকে এতিয়ালৈকে এতিয়া যিহেতু সময় আগবাঢ়িছে প্ৰশাসনৰ লোকে যদিহে বাতৰি তেওঁলোকে দেখিছে কাৰণ সদায় দেখিবলৈ পোৱা যায় যে এটা বাতৰি পৰিছিল এই মুহূৰ্তত মই আহিছোঁ আৰু দেখুৱাইছোঁ এয়া দৃশ্য এয়া হৈছে জখলামন্দা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দৃশ্য আৰু ইয়াতেই নিশাত বহু লোকে আশ্ৰয় লৈছিল এই শিবিৰত স্কুলত স্থাপন কৰা শিবিৰত কিন্তু এই মুহূৰ্তত দেখা গৈছে যি স্কুল চৌহদ যি চৌহদত পানীয়ে বুঢ়াইছে আৰু তেওঁলোকে এই স্থান লাহে লাহে ত্যাগ কৰিছে পথৰ কাষলৈ তেওঁলোক আগবাঢ়ি গৈছে আৰু দেখুৱাইছোঁ এনেদৰে পানীৰ মাজেৰে পানী ফালি এইসকল লোক শিবিৰৰ পৰা ওলাই আহিছে আমি তেওঁলোকৰ কিছু মন্ত মতামত ল'ম আমি আমি সমগ্ৰ পৰিৱেশ দেখুৱাম এয়া হৈছে জখলামদা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আশ্ৰয় শিবিৰ য'ত ইয়াত বহুতো লোক ইয়াত আছে আশ্ৰয় দিছে কিন্তু নিশাটো যিহেতু পানী ইয়াত সোমাইছে যাৰ ফলত এই স্থান তেওঁলোকে ত্যাগ কৰিছে এজন স্থানীয় লোক আছে বানাঘাটে আপোনালোকে ৰাতি ক'ত থাকিলে ৰাতি স্কুলতে থাকিলে এতিয়া কি ওপৰলৈ যায়গৈ এতিয়া নাযাওঁ আৰু স্কুলতে থাকিব আৰু পানী সোমালে ইয়াত পানী সোমালে ভিতৰত সোমোৱা নাই প্ৰশাসনৰ লোক আহিছে ৰাতি বোৱা নাই একো নাই একো সুবিধা নাই আমি ঘৰৰ পৰা যিটো আনিছো সেইটোতে চলিছো কোনখন গাঁৱৰ আমি ঢেকিয়াল গাঁৱত যোৱা ইয়াৰ আগতো পানী হৈছিলে তেতিয়াও আমি পানীত পইচা নাপালো এতিয়া আকৌ তেনেকেই হল পানী

আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম ইতিমধ্যে যোৱাকালি যোৱা নিশা মুখ্যমন্ত্ৰী অহাৰ পিছতেই ইয়াত যি বৰ্ণাট্যৰ বাবে যি সাহায্য শিবিৰ মুকলি কৰা হৈছে আৰু ইয়াত বিভিন্ন লোকক সাহায্য যি বান সাহায্য দিব লাগে সেই সেই ক্ষেত্ৰত প্ৰদান কৰা হৈছে আৰু আমি আমাৰ লগত মন্ত্ৰী কিশৱৰ্ধ ডাঙৰীয়া আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু এটা কথা ক'ব লাগিব যে যে বৰ্তমান ইয়াত আমি আছো আপোনালোকৰ আপুনি ইয়াৰে ইয়াত কিমান মানুহ আছে বৰ্তমান আছে মানে আশ্ৰয় শিবিৰ হিচাপে মানুহৰ মুকলি কৰা এইটো এটা আছে দখলাবন্ধাত আৰু ইয়াত কেইঘৰমান মানুহৰ নতুনকে বনোৱা ঘৰ আছিল তেওঁলোকৰ ঘৰবিলাকত তেওঁলোকে দিছে আছে দখলাবন্ধা হাইস্কুলত মানুহ সোমাইছিল কিন্তু বৰষুণ আকৌ পানী সোমাই যোৱাৰ কাৰণে ৰাস্তালৈ উঠি আহিব লগা হ'ল গতিকে এতিয়া আমি শিবিৰ হিচাপে যি আছে আছে শিবিৰ বুলি ধৰি থকা নাই এতিয়া যিমান গাঁৱত দুইফালে মাত পানী সোমাইছে সকলোকে সাহায্য দিবলৈ ঠিক কৰিলোঁ শিবিৰত থাকক বা নাথাকক কিমানখন গাঁৱত পানী সোমাইছে আমি পানী সোমাব লগা গাঁৱৰ হিচাপ কৰিছোঁ যে বত্ৰিছখন গাঁৱে সোমালে বত্ৰিছখন গাঁৱত সোমাব বত্ৰিছখনত এতিয়া সোমোৱাকৈ নাই কমেও ঊনৈছখন গাঁৱত এতিয়া পানী সোমাইছে পানী সোমাইছে মানে কাৰোবাৰ চোতাল পাইছে কাৰোবাৰ গাঁৱৰ বাৰীত সোমাইছে কাৰোবাৰ হয়তো ঘৰৰ ভেটিলৈকে গৈছে কিন্তু কলঙৰ কাষত যিবিলাক চাপৰিত মানুহ আছিল হয়তো ৰেল লাই ৰে'ল লাইনৰ মানে ৰে'লৰ মাটিত নহয় কেৰি বাকৰিৰ নিচিনা চৰকাৰী মাটিত তেওঁলোকৰ চাপৰিত থকা মানুহ আটাইখিনিৰে পানী যোৱাবাৰতকৈ ক্ষতি এবাৰ কিছু কম হৈছিল যোৱাবাৰ যিমান সোনকালে পানী প্লাৱিত হৈছিলে তেনেকুৱা যোৱাবাৰ কলংখন চৌৰাল্লিছ বছৰৰ মূৰত ভাঙিছিলে আৰু গতিকে কলংখন গোটেইখিনি আৱৰ্জনাম হৈ আছিল সেইকাৰণে পানীটো ওলাই যাব পৰা নাছিল এইবাৰ কলংখনত পানীটো ওলাই গৈছে সেইকাৰণে কাষৰীয়া গাঁওবিলাকত আগ আগৰ ধৰণে পানী সোমোৱা নাই আৰু এতিয়া কালি মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিছে আপুনি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আছিলে সাহায্যৰ বিষয়টো ভালকৈ চোৱা চিতা কৰিছে আৰু লগতে টেম্পৰেলি অস্থায়ীভাৱে কিন্তু বন্ধ কৰাৰ চেষ্টা কৰিব কলংখন এতিয়া চাওক ইয়াত এই মাথাউৰিটো ভাঙিব আপোনালোকেতো সাংবাদিকসকলো সদায় গৈ আছে কোনেও আন্তাজ কৰিব পৰা নাই ময়ো ৰাতিপুৱা নটা বজাত ৰৈ আছোঁ তাত কোনো ধৰণে ধৰা নাই এইটো আকস্মিকে হোৱা এটা দুৰ্ঘটনা গতিকে প্ৰশাসন মাথাউৰি ভাঙিব বুলি প্ৰস্তুত কোনো ধৰণে নাছিল গতিকে আমি কালি মাথাউৰি ভঙাৰ পিছতে গোটেইখিনি যা যোগাৰ কৰিবলৈ সক্ষম হৈছোঁ এতিয়া চাউল গাড়ীত ল'ড হৈ আছে অলপ পিছত আহি সকলোৰে ওচৰত পাব অন্যান্য সাহায্যও পাব বাকীবিলাক সেইখিনি আহি পোৱাৰ আগত আমি কোনোবা সদাশয় ব্যক্তিয়ে বা আমি নিজেও য'ত য'ত এইখিনি সময় যাতে মানুহৰ কোনো অসুবিধা নহয় খোৱা বস্তু অলপ পানীৰ এই যোগাৰখিনি আমি কৰি আছোঁ কিশোৰ খাদ্য দৰৱ কুকুৰ খাদ্য আহিব আজি আবেলিলৈ পাব আমাৰ মন্ত্ৰী ডাঙৰীয়া কেশৱন্ত ডাঙৰীয়া আছিলে আৰু তেওঁ কৈছে যে সাহায্য বিষয়টো সকলোখিনি সাহায্য সামগ্ৰী বৰ্তমান কিছুমানৰ পিছত আহি পৰি কৈছে কিন্তু মই দেখুৱাইছোঁ এইটো হৈছে জখলাবন্ধা মিলন সংঘত অস্থায়ীভাৱে যি যি সাহায্যখিনি বনোৱা হৈছে তাত বৰ্তমান যি কেশৱন্ত ডাঙৰীয়া আহি পেলাই বুজ লৈছেহি আমি দেখুৱাইছোঁ চাওক ইয়াত একেলগে গৰু পশুধনৰ লগতে মানুহে একে সহবাস কৰিবলৈ বাধ্য হৈছে আৰু যোৱাতকালিত কিন্তু পানী কিছু কমিছে আৰু যোৱাবাৰ যি ধৰণে কলিয়াবৰত প্ৰায় দেখিবলৈ পোৱা গৈছিলে এশখনৰ অধিক গাঁও বানত বুৰ গৈছিলে কিন্তু এইবাৰ চৰকাৰী বা প্ৰশাসনৰ হাতত যি তথ্য আছে বত্ৰিছখনতকৈ অধিক গাঁও ডুব যাব নালাগে আৰু ইতিমধ্যে ঊনৈছখন গাঁৱত পানী সোমাইছে কিন্তু যি যোৱাবাৰ দৰে ভয়াৱহ বান পৰিস্থিতি হোৱা নাই কাৰণ মন্ত্ৰীগৰাকীয়ে কৈছে যে চৌৰাল্লিছ বছৰৰ পিছত যিহেতু যোৱাবাৰ কলম ভাঙিছিলে গতিকে সেয়ে যথেষ্ট বেছি আছিলে সুত কিন্তু এইবাৰ যিহেতু ছবছৰ সাত বছৰত ইমান বেছি হোৱা নাই কিন্তু তথাপিও কলঙৰ যি সমূহ যিখন মুখ সেইখন বন্ধ কৰাৰ বাবে অস্থায়ীভাৱে চেষ্টা কৰিব আৰু মই দেখুৱাইছো ইয়াত আহ ইয়াত মন্ত্ৰীগৰাকীয়ে সেইবিলাক সকলোৰে সৈতে বুজ লৈছে পশুৰ খাদ্য শিশুৰ খাদ্য এইসমূহ বিষয়টো আহ সকলো ব্যৱস্থা কৰা হৈছে বুলি কৈছে আৰু পাপৰি আমি কিছু সময়ৰ পিছত ইয়াৰ পিছত গৈ পেলাই দেখুৱাই আছো আৰু লগতে নীৰুপাল ধন্যবাদ নিৰুলপালে আমাক কিছু সময়ৰ পিছতে বাকী যিখিনি বানপীড়িত অঞ্চল সেই অঞ্চলসমূহৰ পৰা দেখুৱাব এই মুহূৰ্তত তেওঁ মন্ত্ৰীগৰাকীৰ সৈতে আছিলে ইতিমধ্যে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে যিসকলে ইয়াত আশ্ৰয় শিবিৰত আছে তেওঁলোকৰ উপৰিও ঘৰতো যিসকল লোক আছে বা বানাক্ৰান্ত যিসকল ৰাইজ তেওঁলোকৰ বাবে খাদ্য সামগ্ৰী যোগান ধৰা হ'ব এতিয়া দিবাকৰে আমাক যিহেতু দেখুৱাইছিলে এটা আশ্ৰয় শিবিৰৰ পৰা য'ত কালি প্ৰশাসনৰ লোক আহিছিল ঠিকেই কিন্তু কোনো ধৰণৰ খাদ্যৰ যোগান তেওঁলোকে নধৰিলে কেইবাটাও আমি আমাৰ হাতত থকা ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ মৰাণৰ খবৰ ক'ম মৰাণৰ খোৱাং হালধি বাৰী মথাউৰিৰ ওপৰেৰে বাগৰিছে পানী বৃহত্তৰ খোৱাং অঞ্চলত বহুকেইখন গাঁও প্লাৱিত হোৱাৰ আশংকা ইতিমধ্যে বুঢ়ী দিহিং নদীৰ বাঢ়নি পানীয়ে বহুকেইখন গাঁও বুঢ়াই পেলোৱাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে এয়া মৰাণৰ দৃশ্য দেখুৱাইছোঁ কাজিৰঙাৰ অৱস্থা চিপাঝাৰ কলিয়াবৰ গহপুৰ জাজিমুখ মুঠাৰ ওপৰত মুঠাৰ ওপৰত ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া দুৰ্দশা দেখিবলৈ পোৱা গৈছে কেনেধৰণে এছ ডি আৰ এফেও উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে চলাই আছে তাৰ ঠিক তেনেধৰণে জাজিমুখ কাষতো এতিয়া ঘৰৰ ভিতৰত পানী ৰাইজ আহিছে আশ্ৰয় শিবিৰত আশ্ৰয় লৈছে এইফালে যদি আমি কলাবৰৰ হাতীমোৰা মথাউৰি চাওঁ সেয়াও ইতিমধ্যে চিগাৰ ফলত হুৰা হুৰে পানী আহিছে সোমাইছে চিপাঝাৰতো একে পৰিৱেশে দেখা দিছে তাৰ মাজেৰে ৰাইজে অতি কষ্টৰে এনেধৰণে তেওঁলোকে যাতায়াত কৰিছে খোজকাঢ়িছে আৰু ইফালে পানী বাট পথ একো চিন চিন চাপ নাই একো ধৰিবই নোৱাৰি ঋষেশ্বৰ আছে আমাৰ সৈতে গতিকে আমি ঋষেশ্বৰৰ পৰা আৰু অধিক জানিম ঋষেশ্বৰ হয় নিশ্চয়ে মই আছো বৰ্তমান খোৱাং হালধি বাৰী মথাউৰিত আৰু মথাউৰি ওপৰেৰে যোৱা কালিৰে পৰা এনেধৰণে বাগৰিছে পানী বৃহৎ এক অঘটনাৰ আকাংক্ষাত কটাবলগীয়া আছে ৰাইজে যিহেতু মথাউৰি মথাউৰি এই পাৰে আছে যি খোৱাং সমষ্টিৰ বহুকেইখন গাঁও অৰ্থাৎ মৰাণৰলৈকে প্লাৱিত হোৱাৰ আকাংক্ষা যদিহে মথাউৰিটো ভাঙি যায় আৰু ৰাইজে আপ্ৰাণ চেষ্টা কৰিছে এনেধৰণে শ্ৰমদান কৰা পৰিলক্ষিত হৈছে বস্তা দিয়া পৰিলক্ষিত হৈছে কিন্তু এই বান্ধ বান্ধ ৰোধিবলৈ সক্ষম হোৱা নাই আৰু কোৱাৰ প্ৰয়োজন যে নিশাৰ ভিতৰতে বহুকেইটা বহুকেইটা অঞ্চলত মথাউৰি বহুকেইটা অঞ্চলত পানীৰ পোং ওলাইছে এনেধৰণে বস্তা দিয়া পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে এই অঞ্চলৰ বিভিন্ন ঠাইত বিধায়ক চক্ৰ হৈ পৰিদৰ্শন কৰা পৰিলক্ষিত হৈছে আমাৰ ওচৰতে মহিলাসকলো আছে বাইদেউ কিছু সময় পূৰ্বে আপোনাক কথা কৈ থকা দেখিলে আপুনি যদি অকণমান ওচৰলৈ আহে আৰু

প্লাৱিত কৰে যদিও এইবাৰ বুলি ইতিমধ্যে কিমানখন গাঁও প্লাৱিত হৈছে ইয়াততো বহুত কৃষতে গাঁও আছে আমাৰ পোন্ধৰ বিশশ মান গাঁও আছে ন পোন্ধৰ বিশশ মান গাঁও এতিয়া মানে পানী পুৰা পানী ভৰি হৈ ভৰি গৈছে আৰু মথাউৰিৰ ওপৰত বস্তা দিয়া হৈছে যদিও ওপৰেদিও বাগৰিছে আপোনালোকে দেখি আছে যথেষ্ট পানী হৈছে আৰু এতিয়াৰ পৰা প্ৰায় পোন্ধৰ বিশ বছৰ মানৰ আগতে এবাৰ হৈছিলে হোৱা নাছিলে এতিয়া আকৌ হৈছে এতিয়া কি হয় মই পুনৰ দেখুৱাম যে এই হৈছে এৰ যেন এই মথাউৰি থৈ বুঢ়ী নদীৰ গৰা এনে এক অৱস্থাৰ সৃষ্টি হৈছে আৰু এতিয়া এই বস্তাৰ ওপৰেও পানী বাগৰিছে অৰ্থাৎ কেনে ধৰণৰ এটা আহ দুৰ্ঘটনা অৰ্থাৎ কেনে ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে এয়া সহজে অনুমেয় আমি কিছু দূৰত আমি বিধায়কগৰাকীক দেখিছোঁ সমান্তলকৈ আমি পৰিৱেশটো দেখুৱাম বিধায়কগৰাকীৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম আৰু এই দেখিছে কেনেধৰণে মথাউৰিৰ ওপৰে পানী বাগৰিছে আৰু এই যদি এই মথাউৰিটো যদি ভাঙে তেনেহ'লে কেনে অৱস্থাৰ সৃষ্টি হ'ব যিহেতু এই মথাউৰি এক ৰক্ষা কবচ কেৱল পুৱাং অঞ্চলৰে নহয় বৃহত্তৰ মৰাণ অঞ্চলৰ ৰক্ষা কবচ হিচাপে বিবেচিত হৈছে এই মথাউৰি আৰু এনেধৰণৰ এক অৱৰ্ণন্য পৰিস্থিতিৰ সৃষ্টি হৈছে মহিলা সকলো আছে মহিলাসকলৰ পুনৰ কথা পাতিম ভিতৰত পানী সোমাইছে নেকি সোমালে এতিয়া আপোনালোকৰ ঘৰাৰীনে পোনে পোনে ৰাতি উজাগ মতা মানুহবোৰ ইয়াত আছে মাইকী মানুহবোৰ এনে ঘৰত এনে পঢ়িয়া আছো আমি যি দেখিছো আমি যিটো শক্তি আছিলে সেই শক্তি হেৰুৱাই পেলাইছো আমি কিন্তু এতিয়া বিভাগীয় কৰ্তৃপক্ষ বিশেষ দেখা নাই পোৱাই নাই আমি এতিয়া ভালদৰে যেতিয়া বস্তাও বিচাৰি যাওঁ তেওঁলোকৰ ওচৰত বস্তা যে আমি সীমিত বস্তা বুলি ক'ব সেই নষ্ট নকৰিব বুলি কয় তেনেধৰণে হ'লে কেনেধৰণে আমি আৰু তেওঁলোকেতো কোনো হেৰি কৰিব কমচাই অনা নাই কিন্তু আমি গাঁৱৰ ৰাইজে সহায় কৰিছোঁ এখন গাঁৱৰ ৰাইজেই ত' তাততো তেওঁলোকে মানে হেমাহি কৰা কৰি আছে আৰু এতিয়া আমাক বালি দিব পৰা নাই জমা তেওঁলোকে বস্তা দিব পৰা নাই তেনেধৰণে আমি কেনেধৰণে কাম কৰিম জেগা জেগা বহুত জেগা তাতে বাগৰি আছে গোটেই মঠাইটো প্ৰায় এক কিলোমিটাৰ ৰাস্তা মথাইৰ ওপৰত পানী বাগৰি আছে তেতিয়াহ'লে আমি কেনেধৰণে ৰক্ষা কৰিম যদি বালি নেপাওঁ আমি মাটি নেপাওঁ বস্তা নাপাওঁ অহা নাই আহিছে আহিলেও খুব সীমিত কেইজনমান ব্যক্তি আহিছে দুই তিনিজন দুই তিনিজন বিধায়কেই দেখিছো তেওঁ খালি কৈছে যে আমুকক ক'ব লাগে তামুকক কব লাগে কৈ আছে কিন্তু সেইটো সত্য় তেওঁতো কৰিব নোৱাৰে কিন্তু বিভাগীয় কৰ্তৃপক্ষকে জনাব তেওঁলোকে যদি নাহে তেওঁতো নিজে কৰিব পৰা কাম নহয় সেইটো আহ আমি আগুৱাই যাবলৈ চেষ্টা কৰিম যিহেতু বিধায়ক গৰাকী আহ কিছু আহ কিছু আগতে বিধায়কগৰাকী আমি দেখিছো আৰু এনেধৰণে এতিয়া সমগ্ৰ এক কিলোমিটাৰ প্ৰায় এক কিলোমিটাৰ মথাউৰি মথাউৰি পথ এনেধৰণে এতিয়া ৰাইজে মাটিৰ বস্তা বাদিৰ দিয়া পৰিলক্ষিত হৈছে কিন্তু সেয়া যথেষ্ট নহয় ইয়াতকৈ বৃহৎ ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে আহ আনোজন ব্যক্তিছে কি কব কেনেধৰণৰ অৱস্থা বৰ্তমান আপোনালোক মানে মই আধা ঘণ্টা আগতে আহিলো আহিলো যিটো দেখিলো পানীটো বাঢ়ি আছে পানী বাঢ়ি থকাই দেখিছো কিন্তু এতিয়া কথাটো হ'ল কি আচলতে আজি দহ বছৰৰ আগতে এইফালে হালধিবাৰী চেতিয়া গাঁৱলৈ চৰকাৰে যিটো মানে পৰিকল্পনা কৰি অলপ সেইডোখৰ মাথাটো ওখ কৰি দিলে কিন্তু বাকী এই গোটেই ৰাস্তাটোৱে একে টাইমতে আৰম্ভণিতে বনোৱা আছিলে কিন্তু এই কামটো যদি লগতে কৰিলেহেঁতেন তেতিয়াহ'লে নিশ্চয় আজি এইটো অৱস্থা নহ'লে গতিকে চৰকাৰে হেমাহিৰ কাৰণে আজি এইটো অৱস্থাটো হৈছে বুলি মই মানে কথাটো কওঁ তেওঁলোকক অকণমান গুৰুত্ব দিবৰ কাৰণে মানে অনুৰোধ জনাইছে ধন্যবাদ জনাইছোঁ আমি কিছু দূৰত বিধায়কগৰাকীক দেখিছোঁ আমি বিধায়কগৰাকী ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ আৰু দেখিছে এক ভয়ংকৰ পৰিস্থিতি যিহেতু পানী বাঢ়িয়ে আছে এই অঞ্চলত আৰু এই যদিহে যদি এই মথাউৰি ভাঙে কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হ'ব সেয়ে সেয়া সহজে অনুময় ইতিমধ্যে বিভিন্ন ঠাইত মথাউৰি এই বুঢ়ীহিং মথাউৰি বিভিন্ন ঠাইত এনেধৰণে পানী বাগৰা পৰিলক্ষিত হৈছে আৰু সঁচাকৈয়ে এক অৱনয়ে দেখিছোঁ ভয়ংকৰ এই যদিও মাটিয়ে ই যি যি পানী ৰোধ কৰিবলৈ বিচাৰিছে কিন্তু ৰোধ কৰিবলৈ সক্ষম হোৱা নাই মাটিৰ বস্তা অথবা বালিৰ বস্তাই যথেষ্ট নহয় ইয়াতকৈ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু ইতিমধ্যে আমি দেখিছোঁ বিধায়কগৰাকী কিছু সময় পূৰ্বে ইয়াত আছিল আমি কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু কোৱাৰ প্ৰয়োজন যে ইতিমধ্যে প্ৰায় ত্ৰিছখন ত্ৰিছখন গাঁও প্লাৱিত হৈছে প্লাৱিত কৰিছে আহ ব্ৰিডিং নহয় নদীৰ বাহনি পানীয়ে আৰু এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ক'ৰবাত যদি ওখ স্থানত থাকিবলগীয়া হৈছে ক'ৰবাত আকৌ মথাউৰিতে আশ্ৰয় ল'বলগীয়া হৈছে এনেধৰণে এতিয়া কটাবলগীয়া হৈছে ইয়াৰ স্থানীয় ৰাইজ অথবা ইয়াৰ যিসকল ব্যক্তি যিসকলে বানত বানাক্ৰান্তসকল ইয়াত তেনেধৰণে কটাবলগীয়া হৈছে পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে এতিয়া অঞ্চলটোত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু বহুলোক আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু যোৱা নিশাৰে পৰা এই অঞ্চলৰ ৰাইজে নিশা উজাগৰে থাকি এনেধৰণে বান ৰোধ কৰিবলৈ অৰ্থাৎ যি যি মথাউৰিৰ যি পানী ঋষেশ্বৰ ধন্যবাদ জনাইছোঁ আৰু এয়া ঋষেশ্বৰে আমাক এঠাইৰ পৰা দেখুৱালে য'ত তেওঁলোকে এটা আতংকময় দিন পাৰ কৰি আছে নিশাটো তেওঁলোকে উজাগৰ নিশা পাৰ কৰিছে তেওঁলোকে কৈছে যিকোনো সময়ত বান্ধ ভাঙিব পাৰে কাজিৰঙাৰ বান পৰিস্থিতি দেখুৱাম এতিয়াও পানীৰ তলতে আছে কাজিৰঙাৰ বিস্তীৰ্ণ অঞ্চল ৰাষ্ট্ৰীয় উদ্যান ব্যাঘ্য সংৰক্ষিত বনাঞ্চল বানৰ মাজত দ্বীপবিধিক হেৰুৱাই যেনি তেনি বন্য জন্তুৱে ঢাপলি মেলিছে কাৰোবাৰ ঘৰৰ পিছফালে আশ্ৰয় লৈছে অৱশ্যে ঘৰ বুলি ক'লে ভুল কোৱা হ'ব কাৰণ চাৰিওফালে ইমানেই পানী যে তাত ঘৰে আছিলে নে খেতিপথাৰে আছিলে নে বাট পথে আছিলে একো ধৰিব নোৱাৰি এটা গড় পোৱালিকে ধৰি চাৰিটা বন্য জন্তুৰ মৃত্যু হোৱাৰ খবৰো আহিছে বানৰ ফলত চৌবিছটাকৈ বন্য জন্তু উদ্ধাৰ কৰা হৈছে শেহতীয়া তথ্যমতে কাজিৰঙা ৰাষ্ট্ৰীয়দ্যান আৰু ব্ৰাক্য সংৰক্ষিত বনাঞ্চলৰ দুশ তেইছটা বন শিবিৰৰ ভিতৰত এশ সাতষষ্ঠিটা বন শিবিৰ এলেকা প্লাৱিত হৈছে পাণবাৰী হালধিবাৰী কাঞ্চনজুৰি আদি কৰিডৰৰ লগতে ৰাষ্ট্ৰ উদ্যানৰ কাষৰীয়া বহু এলেকাইদি যাকে জাকে বন্য জন্তু সাতত্ৰিছ ৰং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰিছে হাইলেণ্ডত আশ্ৰয় লৈছে বন বহু বনৰীয়া মৌ বা গড়ে এয়া হাইলেণ্ডত আশ্ৰয় লৈছে সাতত্ৰিছ ৰং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰা বন্য জন্তু যাতে যান বাহনৰ খুন্দাত হতাহত নহয় তাৰ বাবেও সষ্টম হৈ আছে বন আৰক্ষী আৰু পৰিবহণ বিভাগ পথটোৱে যাতায়াত কৰা যান বাহনসমূহ এস্কৰ্ড দি পাৰ কৰাই আছে ইফালে মঙলবাৰে কাজিৰঙাৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ কৈছে যে যদি অধিক জটিল হয় পৰিস্থিতি তেতিয়াহ'লে ডেৰগাঁৱত প্ৰশিক্ষণৰত এশ বনকৰ্মীক কাজিৰঙাত মোতায়ন কৰা হ'ব তে বনৰক্ষীক কাজিৰঙাত মোতায়ন ঠিকেই কৰা হ'ব কিন্তু যিটো বান পৰিস্থিতি সেই বান পৰিস্থিতি যদি এনেধৰণে থাকে বা এনেধৰণে বা আৰু এজাক বৰষুণ দিয়াৰ পিছত যদি বৃদ্ধি পায় তেতিয়াহ'লে কিন্তু আৰু হাহাকাৰ লাগিব বন্য জন্তুৰ কথা কৈছোঁ আমি বা এয়া হাইলেণ্ড এতিয়ালৈকে ডুব যোৱা নাই হাইলেণ্ডসমূহত এনেধৰণে আশ্ৰয় লৈছেগৈ বন্য জীৱ জন্তুৱে তাৰ মাজতে দেখুৱাইছোঁ হাতী ইফালে হৰিণা বিশেষভাৱে খুব বিশেষভাৱে প্ৰভাৱিত এই হৰিণাসমূহ হৰিণাসমূহ এনেধৰণে পানীৰ মাজত সোমাই পৰা পৰিছে বাট বাট পাৰ কৰিছে তাৰ মাজত হাতী বা পথ পাৰ হৈছে মুঠৰ ওপৰত এটা দুৰৱস্থা ইয়াৰ ভিতৰত দুটাকৈ হৰিণাৰ মৃত্যু হৈছে বাহনৰ খুন্দাত ইতিমধ্যে সেই বাহনো জব্দ কৰা হৈছে অৱশ্যে সেইখিনি ব্যৱস্থা বন বিভাগে গ্ৰহণ কৰিছে প্ৰশাসনে গ্ৰহণ কৰিছে যাতে পাৰ হৈ যোৱা বন্য জীৱ জন্তু বিশেষকৈ হৰিণাসমূহৰ একো ক্ষতি যাতে নহওক সেইখিনি ব্যৱস্থা গ্ৰহণ কৰিছে যাৰ ফলত এস্কৰ্ট দি লৈ গৈছে তাৰ মাজতো দুৰ্ঘটনা কৰিছে বাহনে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বানপানী ভালেমান সোমাইছে এইবছৰ আৰু পানী লাহেকৈ বাঢ়ি আছিল এতিয়ালৈকে আমি দেখিছিলোঁ ওয়ান সিক্সটিভেন কম্পস এলাকা ইনহানডেটেড কন্ডিশন আছে ইন্টার কাজিরা ন্যাশনাল প্ক এন্ড টাইগার রিস তারপর আমি আটটামান কেম্পর আমি এভাকুশন করবল আমি কৰি দিয়া হল আৰু আমি এবাৰ ন্যাশনাল হাইওত আমাৰ পেট্রলিং ডিউটি আৰু আমাৰ ভেহিক স্পিড রেগুলেশনের ডিউটি অল্প স্ট্রেংথন করা হয়েছে আমার আসাম পুলিশের লগত এইবাৰ আমি নতুনকৈ নতুনকৈ বুলি নহয় আগত এইটো ট্ৰাই কৰা হৈছিল তেনেকুৱা ছিষ্টেমত আমি গাড়ী যিমানো গাড়ী আহে আমি পাইলটিং কৰি লগতে স্পীড লিমিটৰ ভিতৰতে তেওঁলোকক নেক্সট লোকেশ্যনত আমি ড্ৰপ কৰি তেনেকৈ চিষ্টেম কৰা হৈছে এতিয়া চ' সেইটো অলপ ছাকচেছফুল হৈছে মেইনলি আমাৰ মই ক'বলৈ বিচাৰিছোঁ এইটো আমাৰ ড্ৰাইভাৰছ আৰু লোকেল পাব্লিকৰ ছাপাৰ আমাক ভালেমান পাইছে

তাৰ যাৰ ফলত দাঁতি কাষৰীয়া অঞ্চলসমূহ জলমগ্ন হৈ পৰিছে আৰু মোৰ লগত অতিথিশালা এগৰাকী কৰ্মচাৰী আছে তেওঁৰ পৰা জানিম আচলতে আপুনি বৰগছত থকা কিমান যিহেতু বানৰ প্ৰকোপ দেখিছে এতিয়া বৰ্তমান বৰগছৰ ভিতৰখন ভিতৰৰ চোৱাত কি হয় ভিতৰৰ ওচৰত পানী হৈছে পানীত অলপ লোকচান হৈছে পাৰখিঙালৈকে পানী হৈ গৈছে বাকী আমাৰ দৰকাৰী জেগাবিলাকত পানী তেনেকে হোৱা নাই যিবিলাক আমি ব্যৱহাৰ কৰি থাকোঁ সেই তলৰ এৰিয়াবিলাকত সবতে পানী হৈছে পানী মোটামুটি চাৰি ফুটমানলৈকে পানী হৈছে হয় আৰু যদি অলপ বাঢ়ে তেতিয়া আমাৰ অসুবিধা হ'ব তাত কোন কোন থাকে বা কোন আছে আমাৰ এমপ্লয়ী গোটেই আমাৰ আছে হয় তেওঁলোকৰ অনা নিয়াৰ ব্যৱস্থা এইবিলাক কেনেকৈ কৰা হ'ব অনা নিয়াৰ আমাৰ এতিয়ালৈকে অনা নিয়া কৰিবলগীয়া হোৱা নাই কিন্তু হ'ব পাৰে কিজানি আমাৰ মটৰ লাঞ্চ আছে পাৰ্চনেল বৰগছৰ নিজৰে আছে এখন চাৰি ফুটলৈকে পানী উঠিছে যাৰ বাবে তেওঁলোকৰ যিসকল লোক আছে কৰ্মচাৰী তাতে থাকিবলগীয়া হৈছে কিন্তু অনা নিয়াৰ কৰিব কৈছে কিন্তু দেখা গৈছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বান পৰিস্থিতি বন্যপ্ৰাণীৰ লগতে জাতি কাষৰীয়া লোকসকলো আতংকিত হবলগীয়া হৈছে চমু বাণিজ্যিক বিৰতি নহয় Strong money, might and steel. Strong money, might and steel. আহিছোঁ খন্দেক বিৰতিৰ পাছত বান বিভীষিকা বানৰ পৰিৱেশ আজিৰ দিনটোত কেনেকুৱা সকলো আপডেট আমি দেখুৱাই গৈছোঁ জনাই গৈছোঁ বিগত কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটীতো জলস্তৰ বৃদ্ধি পাইছে শেহতীয়াকৈ সমীপৱৰ্তী নাৰেংগী চন্দ্ৰপুৰ সংযোগী মূল ঘাইপথৰ ওপৰে পানী বাগৰিছে যাৰ ফলত নাৰেংগী চন্দ্ৰপুৰ সংযোগী মূল ঘাইপথটোৰ যাতায়াত বন্ধ হৈ পৰাৰ উপক্ৰম হৈছে বিভিন্ন ঠাইৰ পৰা আমি যিহেতু দেখুৱাইছোঁ গুৱাহাটী মহানগৰীৰ কথা বা উপকণ্ঠীয় যিবোৰ অঞ্চল আছে সেইসমূহৰো কিছু খবৰ আমাৰ হাতত আছে আমি এতিয়া সেই দৃশ্যসমূহ দেখুৱাই গৈছোঁ যাৰ ফলত আমি বাৰম্বাৰ কৃত্ৰিমবানৰ কথা কৈ গৈছোঁ কিন্তু তাৰ উপৰিও কিন্তু পানীখাইটি হওক বা নাৰেংগীৰ এইসমূহ অঞ্চলত পানী হৈছে যাতায়ত বন্ধ হৈ পৰিছে আশংকা বন্ধ হৈ পৰাৰ আশংকা এতিয়া ঘনীভূত হৈছে আকৌ এবাৰ এইখিনি উল্লেখ কৰিব লাগিব যিহেতু কালি নিশা বৰষুণ নাই দিয়া গতিকে সেইবাবে আজি কিছু পৰিমাণ স্থিৰ হোৱা দেখিবলৈ পোৱা গৈছে আজি অকণমান তাত যিধৰণে এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছিলে এটা ভয় শংকাৰ মাজেৰে দিন কটাবলগীয়া হৈছিলে সেয়া কিন্তু আজি কিছু সাম কাটিছে আজি যাতায়াত চলি আছে দেখুৱাই গৈছোঁ আমি এইসমূহ দৃশ্য তাৰ উপৰিও নেৰায়াৰেপাৰা বৰষুণৰ বাবে এতিয়া নৌ উপনৈসমূহৰ জলপৃষ্ঠ ওফন্দি উঠিছে গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ বাহনীয়ে বুঢ়াইছে ন ন অঞ্চল উত্তৰ গুৱাহাটী গুৱাহাটী সংযোগী পথছোৱাৰ কেইবা ঠাইতো বানৰ কবলত পৰিছে বানে ব্যাহত কৰিছে অভয়পুৰ মাজগাঁও ৰাইজৰ জীৱন যাত্ৰা স্থানীয় লোকে পৌৰসভাৰ কাৰ্যালয় শিলসাকু হৈ যাতায়াত কৰিবলৈ বাধ্য হৈছে আগবঢ়াম ৰন্তবৈশ্যৰ প্ৰতিবেদন হয় ৰাজ্যৰ চৌদিশে এতিয়া বানপানী আৰু বানপানীয়ে গ্ৰাস কৰিছে উত্তৰ গুৱাহাটীকো আৰু নিশাৰে পৰা উত্তৰ গুৱাহাটীৰ বিস্তীৰ্ণ অঞ্চল বানে প্লাৱিত কৰিছে আৰু মই বৰ্তমান উপস্থিছো উত্তৰ গুৱাহাটীৰ অভয়পুৰত আৰু ইতিমধ্যে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী যি মূল পথছোৱা সেই পথছোৱা ইতিমধ্যে বানে বুঢ়াই পেলাইছে আৰু ইয়াৰ উপৰিও আমিন গাঁও শৰাইঘাট দলঙৰ সমীপৰ যিসমূহ আৱাসিক অঞ্চল আছে সেইসমূহ বানৰ কবলত পৰিছে আৰু ইতিমধ্যে উত্তৰ গুৱাহাটীৰ কলেজক আৰু কলেজ নগৰ অভয়পুৰকে ধৰি বহু অঞ্চলত পানী উঠিছে আৰু পানীৰ বাবে কিছু যাতায়ত ব্যাহত আহিছে মই পোনে পোনে দেখুৱাই আছো এয়া উত্তৰ গুৱাহাটীৰ ভয়পুৰৰ পৰা উত্তৰ গুৱাহাটী থানাৰ সন্মুখত এনেদৰে পানীত তল গৈছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী মূল পথছোৱা আৰু কেইবাঠাইতো আচলতে পানী কবলত পৰিছে এই মূল পথছোৱা তাৰ বাবে যাতায়তৰ ক্ষেত্ৰত কিছু ব্যাঘাত জন্মিছে যদিও এতিয়ালৈকে যাতায়াত চলিয়েই আছে আৰু যিকোনো মুহূৰ্তত তাৰপিছতে এই যাতায়ত ব্যৱস্থা স্থবিৰ হৈ পৰিব পাৰে পোনে পোনে জানিব বিচাৰিম কেনেকুৱা পানী চাৰিওফালে উঠিছে নেকি মই উঠিছে

অভয়পুৰ অঞ্চলৰ পৰা আৰু উত্তৰ গুৱাহাটীৰ থানাৰ সন্মুখত এনেদৰে পানীয়ে ডুবাই পেলাইছে পথছোৱা গুৱাহাটী উত্তৰ গুৱাহাটী সংগীৰ পথছোৱা আৰু এই পথছোৱাই কেইবাঠাইতো ইতিমধ্যে পানীয়ে ডুবাইছে আৰু ন অঞ্চল পানীৰে প্লাৱিত হোৱাৰ উপক্ৰম হৈছে আৰু উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ আৰু উত্তৰ গুৱাহাটীৰ মাজগাঁৱকে ধৰি কেইবাঠাইতো পানী বাঢ়িয়ে আছে আৰু পানীয়ে যিকোনো মুহূৰ্ততে আৰু আৱাসিক অঞ্চলসমূহো বুঢ়াই পেলাব আৰু ইতিমধ্যে উত্তৰ গুৱাহাটীৰ অভয়পুৰ এই অঞ্চলটো পানীত কবলত পৰিছে

গতিকে বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে পঞ্চাছ দশমিক আঠ দুই গতিকে বিপদসীমাৰ প্ৰায় এক মিটাৰতকৈ অধিক ওপৰেদি ব্ৰহ্মপুত্ৰ বৈছে গতিকে সকলোৱে সতৰ্ক হওক সাৱধান হওক ব্ৰহ্মপুত্ৰৰ লগত জড়িত কোনো জীৱিকা যদি আপুনি কৰি আছে ব্ৰহ্মপুত্ৰ যদি আপোনাৰ জীৱিকাৰ সন্ধান হয় তথাপিতো আজিৰ দিনটোত বা কালিৰ দিনটোত বা আগন্তুক কেইদিনমানলৈকে যেতিয়ালৈকে ব্ৰহ্মপুত্ৰৰ জলস্তৰ কমি নাহে তেতিয়ালৈকে আপুনি অকণমান সজাগ সচেতন হৈ নিজকে নিৰাপদ স্থানত ৰাখক আৰু প্ৰিয়ব্ৰতে আমাক ক'লে জনালে যে গুৱাহাটীত বিপদসীমাৰ এক মিটাৰ ওপৰে পানী বৈছে ক্ৰমাৎ বুৰ গৈছে কালিপুৰত থকা নাৰায়ণ লক্ষ্মীৰ মূৰ্তি গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ পানীয়ে বিপদসীমা অতিক্ৰম কৰি জলস্তৰে এতিয়া পঞ্চাশ দশমিক সাত ন মিটাৰ চুইছেগৈ জলস্তৰে ঊনপঞ্চাছ দশমিক ছয় আঠ মিটাৰ অতিক্ৰম কৰাৰ ফলত মহানগৰীৰ ভিন্ন প্ৰান্তত বাওনৰ কবলত পৰিছে যাৰ বাবে কামৰূপ প্ৰশাসনে ইতিমধ্যে সতৰ্কতা জাৰি কৰিছে আমি ইতিমধ্যে দেখুৱালো যে বিপদসীমা অতিক্ৰম কৰি জলস্তৰে কিমান চুইচেগৈ কিমান মিটাৰ চুইছেগৈ অৰ্থাৎ বিপদসীমাৰ পৰা এক মিটাৰ ওপৰে পানী বৈ আছে প্ৰায় কালীপুৰত থকা এয়া নাৰায়ণ মূৰ্তি ডুব যোৱা দেখিবলৈ পোৱা গৈছে বিপদ অৱশ্যে তুলনা কৰিব পৰা যাব এই ক্ষেত্ৰত আৰু কোৱা হয় যে যেতিয়াই এই মূৰ্তিভাগ ডুবি যাব তেতিয়াহ'লে গুৱাহাটীলৈ সংশয় নামি আহিব অৰ্থাৎ গুৱাহাটীত জলপ্ৰলয় আৰম্ভ হ'ব অৱশ্যে এতিয়াও প্ৰায় বাকী আছে কিন্তু তথাপিতো বিপদসীমাৰ এক মিটাৰৰ ওপৰে বৈ আছে গতিকে সতৰ্কতা জাৰি কৰিছে কামৰূপ প্ৰশাসনে সতৰ্কবাণী জাৰি কৰিছে প্ৰিয়ব্ৰত আহিছোঁ আপোনাৰ ওচৰলৈ আকৌ আকৌ আহিছোঁ আপুনি আমাক আকৌ জনাব যে আমি ইতিমধ্যে কৈছোঁ যে বিপদসীমাৰ প্ৰায় এক মিটাৰ ওপৰত বৈ আছে পানী গতিকে অকণমান সবিস্তাৰে আপুনি যদি মোক শুনিছে প্ৰিয়ব্ৰত আকৌ এবাৰ আমাৰ দৰ্শকসকলৰ বাবে জনাই দিয়ক হয় পাবহি চাওক ব্ৰহ্মপুত্ৰত দিনক দিনে জলস্তৰ ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ বৃদ্ধি পাই থকা দেখিবলৈ পোৱা গৈছে যোৱাকালিৰ দিনটোত যিমান আছিল আজিৰ দিনটোত তাতকৈ অধিক বোৱা দেখিবলৈ পোৱা গৈছে ব্ৰহ্মপুত্ৰ যদি বৰ্তমান জলস্তৰৰ কথা কোৱা হয় তেন্তে আমি দেখুৱাম যে ব্ৰহ্মপুত্ৰ বৰ্তমান জলস্তৰ পঞ্চাছ দশমিক আঠ দু মিটাৰ আঠ দুই মিটাৰ পৰ্যন্ত বৈছে বৰ্তমান সময়ত আৰু সাধাৰণতে ব্ৰহ্মপুত্ৰ জলস্তৰ যদি আঠচল্লিছ দশমিক আঠচল্লিছ দশমিক কোনোবা এটা শতাংশলৈকে এয়া আঠচল্লিছ দশমিক ছয় ছয় শূন্য ছয় আঠ মিটাৰলৈকে ৱাৰ্ণিং লেভেল বুলি কোৱা হয় আৰু ঊনপঞ্চাছ দশমিক ছয় আঠ মিটাৰলৈকে ইয়াৰ বিপদসীমা বুলি কোৱা হয় আৰু বৰ্তমান সময়ত যিহেতু কোৱা হৈছে যে পঞ্চাছ দশমিক দহ বজাৰ যি সমীক্ষা চলায় দহ বজাৰ সমীক্ষা অনুসৰি বৰ্তমান সময়ত পঞ্চাছ দশমিক আঠ দুই মিটাৰ পৰ্যন্ত ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ বৃদ্ধি পাইছে বুলি তেওঁলোকে জনাইছে আৰু গতিকে বৰ্তমান সময়ত ক'ব লাগিব যে বৰ্তমান সময়ত এক মিটাৰতকৈ অধিক আচলতে অধিক হাৰত বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পাইছে আৰু যোৱাকালিৰ দিনটোতকৈ তেওঁলোকে জনাইছে যে যোৱাকালিৰ দিনটোত ইয়াত ইয়াতকৈ জলস্তৰ কম আছিল আৰু কিন্তু আজিৰ দিনটোত ব্ৰহ্মপুত্ৰ জলস্তৰ কমাত ৰাতিপুৱা ভাগতো ইয়াৰ যি জলস্তৰ আছিল কিছু পৰিমাণ হলেও কম আছিল আৰু কিন্তু দহ বজাৰ লগে লগে পুনৰবাৰ কৈছো পঞ্চাশ দশমিক আঠ দুই মিটাৰলৈ বৃদ্ধি পাইছে গতিকে ব্ৰহ্মপুত্ৰ আহ জলস্তৰ কমাত বৃদ্ধি পাই আছিল আৰু তাত তাত ৰৈ থকা সময়ৰ পৰা এতিয়ালৈকে বৃদ্ধি পাই গৈ আছে কম কম সময়ৰ ভিতৰত বৃদ্ধি পাই গৈছে হয়নে প্ৰিয়ব্ৰত হয় নিশ্চয়কৈ আমি যেতিয়া আহিছিলো এই অংশ লৈ তেতিয়া কিছু তলত থকা দেখিবলৈ পোৱা গৈছিল কিন্তু যদিওবা আমি অহাৰ পৰা বৰ্তমান সময়লৈকে সমীক্ষা চলোৱা নাই কিন্তু যদিহে সমীক্ষা চলোৱা হয় নিশ্চয়কৈ ইয়াৰ নিশ্চয়কৈ বিভিন্নতা সতৰ্কতা জাৰি কৰা দেখিবলৈ পোৱা গৈছে যোৱা এক তাৰিখৰ পৰা যি ফেৰী সেৱা আছিল উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ মাজত যি ফেৰী হোৱা আছিল ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে আৰু লগতে ইয়াৰ লগত ব্ৰহ্মপুত্ৰৰ লগত জীৱিকা জড়িত আচলতে বিভিন্ন জনী মহানগৰীত বাস কৰে যেনে বিভিন্ন ধৰ বহুজন ঘোবা আছে বহুজন মাছ মৰি আছে বা ব্ৰহ্মপুত্ৰত জীৱিকা হিচাপে লৈ চলি থকা বহু জন ব্যক্তি আছে তেওঁলোকক বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰ পাৰলৈ যাবলৈ বা ব্ৰহ্মপুত্ৰত এ মাছ মাৰিবলৈ হওক বা অন্য ব্ৰহ্মপুত্ৰৰ লগত জড়িত নিধাজ্ঞা জাৰি কৰিছে প্ৰিয়ব্ৰত ধন্যবাদ জনাইছো আমি গুৱাহাটী ৱাটাৰ লেভেলৰ কথা ইতিমধ্যে আমাৰ সাংবাদিক প্ৰিয় আমাক সবিস্তাৰে জনাই গৈছে এক মিটাৰ ওপৰে পানী বৈ আছে আজিৰ দিনটোত আৰু লগতে কিছু সতৰ্কতা আজি কেইবাদিনো ধৰি জাৰি কৰি থকা আছে আৰু বিশেষকৈ গুৱাহাটী মহানগৰী উপকণ্ঠীয় যিসমূহ অঞ্চল আছে তাত পানী হৈছে ইফালে কৃত্ৰিম বানো কোনো কোনো ঠাইত হৈছে গতিকে এই সময়ছোৱাত ঘৰতে থাকি যেনেধৰণে এটা নিৰাপদ স্থানত থাকি কাম কৰি যাবৰ বাবে কামৰূপ প্ৰশাসনে ইতিমধ্যে জনাইছে খবর ইদরে অব্যাহত রাখিম সময় পুনৰসম বাণিজ্যিক বিৰতি এইটো মাইথেন ষ্টীল নহয় অ সৰসুบุรีয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথেন ষ্টীল দেখৰ কোনে সকলে লগা ইছে ষ্ট্ৰং মানি মাইথেন ষ্টীল বান বিভীষিকাৰ মাজতে নগাঁও জুৰিয়াৰ জেঙনি গাঁৱত ঢেকীয়াপটীয়া বাঘৰ সন্ত্ৰাস বাঘটোৰ আক্ৰমণত আহত হৈছে আব্দুল আজিজ আৰু আখতাৰ হুছেইন নামৰ দুজন লোক আহত আখতাৰ হুছেইনক অতি সংকটজনক অৱস্থাত নগাঁও মেডিকেল হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে বানৰ কবলত পৰা লাওখোৱা অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত বাঘটো ওলাই আহিছে চৌদিশে বান বিভীষিকাৰ মাজতে বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে জুৰিয়াৰ জেঙনি গাঁওবাসী বন বিভাগে বাঘটো বনাঞ্চললৈ খেদি পঠিয়াবলৈ কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উখাপিত হৈছে এটা বাঘ ওলাইছে আৰু ঢেকিয়তিয়া বাঘটোৱে দুজন লোকক আক্ৰমণ কৰিছে এজন

আখতাৰ হুছেইনৰ সংকটজনক অৱস্থাত নগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে ৰাইজ ইতিমধ্যে আমি কৈছোৱেই যে যিহেতু বন্যপ্ৰাণীসমূহ বাহিৰলৈ ওলাই আহিছে তাত পানী হৈছে কাজিৰঙাত পানী হৈছে গতিকে বিভিন্ন প্ৰান্তত এনেধৰণে এতিয়া পানী পানীৰ ফলত বন্য জীৱ জন্তু ওলাই আহিছে তাৰ মাজত বাঘে কেইবা ঠাইতো এনেধৰণে মুক্তভাৱে বিচৰণ কৰি ফুৰিছে তাৰে যদি আমি এতিয়া চাওঁ যে নগাঁৱত আমি এই এই মুহূৰ্তত অহা এইটো এটা ভিজুৱেলছ আমি দেখুৱাইছোঁ বাঘটো দেখিয়েই আচলতে ৰাইজে ভয় খাইছে আতংকিত হৈ পৰিছে জুৰিয়াৰ এই ঘটনা জুৰিয়াত এটা বাঘ বাঘটোৱে স্থান বিচারি হয়তো আছে চারিও ফলে যেহেতু পানি কিন্তু বাঘ দেখারে রাইজ আতঙ্কিত হয়ে পড়ছে একটা প্রকাণ্ড বাঘ গতি বাঘট দেখার স্বাভাবিক কথা যে রাইজ আতঙ্কিত হয়ে পৰিছে দৌড় ধরা লাগিছে আর তার মাজে বাঘটোয় আক্রমণও করেছে দুজন লোক আক্রমণ করেছে গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে এজনের অবস্থা সংকটজনক চিকিৎসালয় ভর্তি হৈছে আর বন বিভাগক খবর দিয়া হয়েছে কিন্তু বন বিভাগে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ উখাপন হৈছে বাঘটো খেদিবলৈ আকৌ ৰাইজে লাঠি জোং লৈ আহিছে গতিকে তেনেক্ষেত্ৰত কিন্তু বন বিভাগৰ কৰিবলগীয়াও আছে বন বিভাগে বাঘটোকো ৰক্ষা কৰিব লাগিব বচাব লাগিব ৰাইজৰ ওখৰ পৰা কাৰণ ৰাইজে ডাঙৰ ডাঙৰ লাঠি লৈ আহিছে হয়তো বাঘটোক আক্ৰমণ কৰিব গতিকে এই ক্ষেত্ৰত বন বিভাগৰ কৰণীয় যথেষ্টখিনি আছে কি কথা ভাবিছে বন বিভাগে কেনেধৰণে তাত উপস্থিত হ'ব গতিকে বাঘটোকো বচাব লাগিব এইফালে ৰাইজকো যাতে আক্ৰমণ নকৰে মুঠৰ ওপৰত বন বিভাগৰ দায়িত্ব আছে আৰু যিহেতু ঘৰে দুৱাৰে সোমাইছে বাঘটো গতিকে তাত শিশুসকলো আছে ৰাইজে ঘৰৰ দুৱাৰ বন্ধ কৰিছে তাৰ মাজত দুজন লোকক আক্ৰমণ কৰাৰ ফলত আৰু বেছি আতংকিত হৈ পৰিছে সেইবাবে এতিয়া বাঘটোক বিচাৰি ৰাইজে হাতে হাতে লাঠি জোণ লৈ বাঘটোক খেদিবলৈ চেষ্টা কৰিছে তেনেকুৱা এটা ক্ষেত্ৰত বাঘটোকো হয়তো আক্রমণ পাৰে বেশি আক্রমণ হলে পাৰে আৰু বাঘেও রাইজক যেহেতু আক্রমণ করেছে দুজনক আরও করবেন গতি এটা গোটে নিৰ্ভৰ করব বন বিভাগের উপর বন বিভাগে কি করে আছে বা বন বিভাগ ঘটনাস্থলীত উপস্থিত হয়েছে নাই বন বিভাগে বিশেষ একু করা নাই বলেও ৰাইজৰ অভিযোগ উত্থাপিত হয়েছে এনেকা একটা পরিবেশের মাজত এটা বন বিভাগের দায়িত্ব হয়েছে লাগিব বসাব বচাব বসাব বাঘে কিন্তু মুক্তভাবে বিচরণ করে ফুঁস হওয়া দোয়া লাগিছে রাইজর মাজত বিগত কেইবাদিনো ধৰি অৰুণাচলত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত এতিয়া ফেনে ফুটোকাৰে বাঢ়িছে বুঢ়ী দিহিঙৰ জলস্তৰ পানত প্লাৱিত হৈছে ইখনৰ পিছত সিখনকৈ গাঁও পানীৰ তলত নাহৰকটীয়াৰ চাচনি আমগুৰি ভৰলোৱা বালিগাঁও টিংৰাই পৰ্বত দাহাল কলাগৰা বামুণীবিদ আদি অঞ্চল নিশাটোৰ ভিতৰতে অঞ্চলটোৰ ডেৰ শতাধিক পৰিয়ালৰ বাসগৃহ জলমগ্ন হৈ পৰাত হাহাকাৰ কৰিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে বছৰটোৰ বাবে মজুত কৰি ৰখা সোণগুটিৰ লগতে অন্যান্য খাদ্য সামগ্ৰী উটুৱাই নিয়ে বুঢ়ী দিহিঙৰ বানে বুঢ়ী দিহিঙৰ বানে ঘৰ দুৱাৰ সকলো উটুৱাই নিয়াত এতিয়া কান্দোনৰ ভাঙি পড়ছে অঞ্চলটোর বানপীড়িত সক আৰু ইফালে চিপাঝাৰতো বানে জটিল ৰূপ ধাৰণ কৰিছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ পাছতে এতিয়া নৈ উপনৈসমূহ বাঢ়ি আহিছে সম্প্ৰতি দৰং জিলাৰ এশ পঁচিছখন গাঁও বানৰ কবলত পৰিছে চিপাঝাৰ ৰাজচকৰ অন্তৰ্গত ভেটি বজাৰ গুৰেশ্বৰ গাঁৱত অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি অঞ্চলটোৰ ঘৰ দুৱাৰ সকলো পানীৰ তলত নিৰাপদ স্থানলৈ ঢাপলি মেলিছে বৰ্ণাট্যই নৱজ্যোতি মহন্ত প্ৰতিবেদন আগবঢ়াম ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে এতিয়া দেখিবলৈ পোৱা গৈছে যিসমূহ নৈ উপনৈসমূহ আছে এই নৈ উপনৈসমূহ ওফন্দি উঠিছে ফলত বৃহত্তৰ অঞ্চল বানৰ কবলত পৰিছে আৰু চিপাঝাৰ যি ব্ৰহ্মপুত্ৰৰ কাতি লাগি থকা যি সুঁতি এই সুঁতিৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে দেখুৱাইছোঁ এই ধৰণে বানৰ কবলত পৰিছে এইসমূহ গাঁও আৰু এই গাঁওসমূহত এতিয়া দেখুৱাইছোঁ এতিয়া সকলো ঘৰ পানীৰ তলত এইখিনি কি কয় গাঁও

এইটো আপোনাৰ গোৰেশ্বৰ বজাৰ বুলি কয় এইটো গৰেশ্বৰ এইটো আমাৰ এতিয়া আছে বজাৰৰ সমষ্টিৰ মানুহ অঁ অঁ গৰে বজাৰ বুলি কয় এইটো গৰেশ্বৰ বজাৰ বুলি গৰেশ্বৰ বজাৰ বুলি কেইখন গাঁও আছে এতিয়া ওচৰত অঁ গাঁও আছে এইটো আপোনাৰ ঝাইৰ চৰ বুলি কয় এইটো ঝাইৰচৰ প্ৰথমতে পানী বেছি হ'লে অঁ এতিয়া পানী বেছি হ'লে আপোনালোকৰ যা ক'ৰবাত যাব আৰু ই আছে আৰু ভিটা চিটা আছে এইবিলাক যাব আৰু দেখুৱাইছোঁ এয়া আচলতে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ লগে লগে এক সাগৰ সদৃশ পৰিৱেশ এইসমূহত আচলতে যি পথ পথাৰ ঘৰ সকলো এতিয়া পানীৰ তলত এই ধৰণে লোকসকলে নিজৰ সামগ্ৰীসমূহ নাওৰে যন্ত্ৰ চালিত নাওৰে লৈ এইধৰণে ওখ স্থানলৈকে ঢাপলি মেলিছে আমি দেখুৱাইছোঁ এয়া চিপাঝাৰ ৰাজহ চক্ৰ অন্তৰ্গত এখন গাঁৱৰ দৃশ্য আৰু এই গাঁওখনত হেৰিয়া দেখিবলৈ গৈছে নিজৰ পশুধনসমূহ লৈ নিজৰ ঘৰৰ সামগ্ৰীসমূহ লৈ এই ধৰণে আচলতে অসস্থানলৈকে ঢাপলি মেলিছে ছিপাঝৰ এতিয়া ভয়াৱহ বান পৰিস্থিতি লগতে ক'ব লাগিব যে চিপাঝৰ গৰু খুটি যি কৃষি প্ৰকল্প এই কৃষি প্ৰকল্প পানীৰ তলত সকলো খেতি নষ্ট হৈ গৈছে আৰু বিগত চৌব্বিছ ঘণ্টাত দৰং জিলাত বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে জিলাখনৰ মাজেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ প্ৰধান উপনৈসমূহৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰে বৈ থকাত মঙলদৈ পূব মঙলদৈ দলগাঁও আদি ৰাজ চৰকাৰৰ ন ন অঞ্চল পানীত বুৰ গৈছে মঙলদৈ বিধানসভা সমষ্টিৰ প্ৰায় সত্তৰখন আৰু দলগাঁও সমষ্টিৰ প্ৰায় পঁচিছখন গাঁৱৰ লগতে জিলাখনৰ প্ৰায় এশ ত্ৰিছখন গাঁৱৰ ডেৰ লক্ষাধিক লোক সম্প্ৰতি বানৰ কবলত পৰিছে বহু লোক ক্ষতিগ্ৰস্ত হৈছে পোহনীয়া পশুধন প্ৰয়োজনীয় আসবাবপত্ৰসহ নাৱেৰে এনেধৰণে এতিয়া আশ্ৰয় শিবিৰলৈ যাত্ৰা কৰিছে ৰাজচক্ৰ বিষয়া সকলকে ধৰি জিলা প্ৰশাসনৰ বিষয়াসকলে বানত ক্ষতিগ্ৰস্ত লোকক উদ্ধাৰ কৰাৰ লগতে সাহায্য আগবঢ়াবলৈ প্ৰচেষ্টা ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে আৰু ইফালে মৰাণৰ দৃশ্য় দেখুৱাম ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিৰো কেইবাখনো গাঁও যিহেতু পানীৰ তলত এতিয়া বানে বুঢ়াই পেলাইছে ঘৰ দুৱাৰ মথাউৰি ওপৰত একেলগে আশ্ৰয় লৈছে পশুধন আৰু মানুহে ৰমাই লাচন গাঁৱৰ প্ৰায় এশ পঞ্চাছটা মিচিং সম্প্ৰদায়ৰ লোকৰ ঘৰত আৱদ্ধ হৈ আছে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে প্ৰশাসনৰ ফালৰ পৰা সামান্য পৰিমাণৰ খাদ্য সামগ্ৰী যোগান ধৰা হৈছে যদিও খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে ৰাইজে তাৰ মাজত কিছু কিছু লোকে খাদ্য সামগ্ৰীও বিতৰণ কৰিছে অৱশ্যে সেয়াও দেখুৱাইছোঁ আমি যে প্ৰাক্তন বিধায়ক এটোৱা মুণ্ডাই বৰ্ণাট্যৰ মাজত উপস্থিত হৈ খাদ্য সামগ্ৰী বিতৰণ কৰিছে আগবঢ়াম ঋষেশ্বৰ প্ৰতিবেদন হয় আহাৰমহীয়া বানৰ ফলত এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জটিল ৰূপ ধাৰণ কৰিছে আৰু মই আছোঁ বৰ্তমান পিংখাং সমষ্টিৰ ৰমাই লাচন গাঁৱত আৰু ৰমাই লাচন গাঁৱৰ দৃশ্য এয়া এনেধৰণে এতিয়া গাঁওখনত সুৰা হুৰে পানী সোমাইছে বুৰিডিং নদী বাহনি পাৰিয়ে এতিয়া জটিল ৰূপ ধাৰণ কৰিছে বুলি ক'ব লাগিব আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে গাঁওখনত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে যিহেতু পশুধন আৰু মানুহ একেলগে সহবাস কৰিবলগীয়া হৈছে আমি এই মুহূৰ্তত লগ পাইছো টিংখাং সমষ্টিৰ প্ৰাক্তন বিধায়ক কি কব বিচাৰিব আমি জানিবলৈ চেষ্টা কৰিম যিহেতু পলংকৰী বানে সমগ্ৰ ৰাজ্যৰ লগতে ডিব্ৰুগড় কৰিছে এই মুহূৰ্তত কি কব বিচাৰিব এৰ সঁচাকে কথাটো গোটেই অসমবাসীৰ লগতে আমি ডিব্ৰুগড়বাসীয়েও বানত প্লাৱিত হৈ আছো আৰু আমাৰ বিশেষকে টিংখং সমষ্টিৰ এই লাচন মিৰি গঞাকে প্ৰমুখ্য কৰি হলগুৰিৰ প্ৰমুখ্য কৰি ধমন এলেকাক এই বানপানীয়ে যথেষ্ট গাঁও প্লাৱিত কৰি পেলাইছে ৰাইজ যথেষ্ট আজি অসুবিধাত সন্মুখীন হৈছে চৰকাৰী দান অনুদান যি ধৰণৰ দিব লাগে চৰকাৰী মানুহবিলাকৰ সহযোগিতা যি ধৰণৰ হ'ব লাগে আজি ইয়াত আমি এতিয়ালৈকে দেখা পোৱা নাই আমি এতিয়া বৰ্তমান উপস্থিত আছোঁ পুৰণি লাচন মিৰি গঞা গাঁৱত এই গাঁৱত চৰকাৰৰ ফালৰ পৰা কোনো ৰকমৰ ৰিলিফ ফাণ্ড কোনো ৰকমৰ চৰকাৰী মানুহ বিধায়ক কাকো আমি ইয়াত অহা এতিয়া দেখা নাই পাব্লিকৰ পৰা আমি সেইটো পালোঁ এতিয়া আমি যি পাৰিলোঁ কংগ্ৰেছ দলৰ তৰফৰ পৰা আমি আমাৰ সতীৰ্থসকলৰ লগত আহি এই গাঁৱৰ মানুহৰ দুখ দুৰ্গতা বুজ ল'লোঁ চৰকাৰ যে বানপাড়িত লোকক বান গণ আৰু গৰাখহনীয়া ৰোধ কৰাত ব্যৰ্থ হৈছে এই কথাটো এইবাৰৰ বানে প্ৰতিপন্ন কৰিলে আমি এইখিনিতে কেইটামান হেল্পলাইন নম্বৰৰ কথা ক'ম হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে মানত আক্ৰান্ত ৰাজ্যৰ আঠাইছখন জিলা গতিকে বৰ্ণাট্য সহায়ৰ বাবে ট'ল ফ্ৰী নম্বৰ মুকলি কৰা হৈছে হোজাইৰ বাবে ট'ল ফ্ৰী নম্বৰ হৈছে ওৱান জিৰ' ছেভেন ছেভেন ছিক্স জিৰ' জিৰ' থ্ৰী টু ফাইভ ছিক্স জিৰ' থ্ৰী নাইন হোজাই বৰ্ণাট্যই থ্ৰী ছিক্স ছেভেন ফ'ৰ টু এইট ফ'ৰ জিৰ' টু টু নম্বৰতো ফোন কৰিব পাৰিব এইকেইটা নম্বৰত আপোনালোকে ফোন কৰিব পাৰিব তিনচুক টোল ফ্রি নম্বর কোথা নাইন থ্রি নাইন ফোর ফাইভ এইট ফাইভ সিক্স টু টু আর নাইন থ্রি সিক্স ফাইভ ওয়ান ওয়ান এইট ফাইভ জিরো থ্রি কাজির টোল ফ্রি নম্বর নাইন ওয়ান জিরো ওয়ান ফাইভ নাইন ওয়ান টু ফোর সিক্স জিরো জিরো এইট নাইন থ্রি নাইন ফোর টু নাইন সেভেন এইট নাইন নাইন থ্রি সিক্স থ্রি ওয়ান ফোর কাজিরঙ্গার বর্ণাট্য ফোন করব টিভি স্ক্ৰীণত আমি ফোন নম্বৰকেইটা দিছোঁ গতিকে ন'ট কৰি ল'ব পাৰিব কাজিৰঙাৰ চি ডব্লিউ আৰ চি নম্বৰ হৈছে ছিক্স নাইন জিৰ' ওৱান এইট ছিক্স ফ'ৰ নাইন জিৰ' জিৰ' মৰিগাঁৱৰ ট'ল ফ্ৰী নম্বৰ ক'ম থ্ৰী ছিক্স ছেভেন এইট টু ফাইভ ওৱান জিৰ' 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 মৰিগাঁৱৰ এছ ডি আৰ এফৰ নম্বৰো লাগিব পাৰে কাৰোবাক গতিকে সেই নম্বৰ হৈছে জিৰ' থ্ৰী ছিক্স ছেভেন এইট টু ফ'ৰ জিৰ' থ্ৰী ওৱান এইট ছিক্স জিৰ' টু থ্ৰী থ্ৰী টু ছিক্স ক্ষমা কৰিব আকৌ কৈছোঁ ছিক্স জিৰ' টু ছিক্স ছেভেন টু ছিক্স ওৱান ছিক্স ফ'ৰ শিৱসাগৰৰ ট'ল ফ্ৰী নম্বৰ হৈছে এইট ফ'ৰ ছেভেন ওৱান এইট ছিক্স ফ'ৰ থ্ৰী ফাইভ ফাইভ জিৰ' থ্ৰী ছেভেন ছেভেন টু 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 থ্ৰী থ্ৰী নাইন ছেভেন শিৱসাগৰৰ মামল গড়ভোগ নাও দুৰ্ঘটনা সংঘটিত হৈছে ব্ৰহ্মপুত্ৰত নাও দুৰ্ঘটনাত এজন লোক সন্ধানহীন হৈ আছে লোকজন হৈছে পৰমেশ চাহানী পৰমেশ চাহানী ঘৰ হৈছে নিতাই পুখুৰী ঢাইবাৰীত কথমপি প্ৰাণ ৰক্ষা পৰিছে আন তিনিজনকৈ লোকৰ ব্ৰহ্মপুত্ৰত নাও দুৰ্ঘটনাত এজন লোক সন্ধানহীন হৈ আছে তেওঁৰ নাম হৈছে পৰমেশ চাহানী পৰমেশ চাহানী ঘৰ হৈছে নিতাই পুখুৰীৰ ঢাইবাৰীত ৰাজ্যৰ বান বিভীষিকাৰ মাজতে ব্ৰহ্মপুত্ৰৰ বাহনী পানীত উটি অহা এটা বনৰীয়া হাতীয়ে এতিয়া উপদ্ৰৱ চলাইছে হাজোত মঙলবাৰে সন্ধিয়া শুৱালকুছিৰ সমীপৱৰ্তী বৰলাহত স্থানীয় ৰাইজে ব্ৰহ্মপুত্ৰত প্ৰত্যক্ষ কৰাৰ পাছত আজি পানীৰ সূতাতত হাতীটো উঠি আহে পাৰলৈ তাৰপিছতে হাতীটোৱে খাদ্যৰ সন্ধানত উপদ্ৰৱ চলাবলৈ আৰম্ভ কৰে ঘৰৰ ভিতৰে বাহিৰে ঘূৰি ফুৰিছে যাৰ ফলত ৰাইজ আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ ক্ষোভিত হৈ পৰিছে বিশেষকৈ বন বিভাগৰ ওপৰত কাৰণ বন বিভাগে একো কৰিব পৰা নোৱাৰাৰ অভিযোগ উত্থাপিত হৈছে কালি ব্ৰহ্মপুত্ৰৰ হাতীটো ভাহি আহি আমি সন্দেহ কৰিছোঁ কাজিৰঙাৰ পৰা আহিব পাৰে আহি লাহত হাতীটো উঠিছে লাহৰ পৰা আহি আহি আজি ৰামদিয়া হস্তৰ লেংটা গোপীনাথ সত্ৰৰ একেবাৰে চোতালত উঠিছে বন বিভাগ ইমান নীলা বন বিভাগ হাজৰ বন বিভাগ পাহাৰ কাটিলে গছ কাটিলে তেওঁলোকে আহিবই মানে উপত্যকা হ'ব পাৰে সেইবিলাক দেখা নাপায় এই ৰাইজৰ মাজত হাতীটো আহি ৰাইজৰ ইমান ভয় হৈছে ধৰিব পৰা জেগাত হাত তেলাৰ কৰিব পৰা জেগাত হাতীটো আহিছে এই নীলা ৰাজ্য বন বিভাগ যিটো হাজৰ তেওঁলোকে আহি ৰাইজৰ মাজৰ পৰা পল পত্ৰম দিছে হাতীটোক থৈ এতিয়া হাতীটোৱে আমাৰ ৰাইজৰ ইমান হেৰিছে হাতীটো এনেই বিভিন্ন অঞ্চলত ঘূৰি ফুৰিব ধৰিছে আমাৰ সস্তা ৰাইজৰ ইমান ভয় হৈছে যেন আজি ল'ৰা ছোৱালী বা ঘৰ দুৱাৰ ধ্বংস কৰিব বুলি আমাৰ সকলোৰে ভয় হৈছে আৰু মৰিগাঁও বাঢ়নী পানীত কিশোৰৰ মৃত্যু মৃত কিশোৰজন ওঠৰ বছৰীয়া নজিৰ ইছলাম মৈৰাবাৰী দলৈ গাঁৱত এই ঘটনা সংঘটিত হৈছে ৰাজ্যত বানত মৃত্যু হোৱা লোকৰ সংখ্যা ঊনচল্লিছজনলৈ বৃদ্ধি পাইছে মৰিগাঁৱৰ বাঢ়নী পানীত এগৰাকী কিশোৰৰ মৃত্যুৰ খবৰ মৃত কিশোৰজন ওঠৰ বছৰীয়া নজিৰুল ইছলাম মৈৰাবাৰী দলৈ গাঁৱত এই ঘটনা সংঘটিত হৈছে ৰাজ্যত বানত মৃত্যু হোৱা লোকৰ সংখ্যা ঊনচল্লিছলৈ বৃদ্ধি হৈছে আৰু যিকোনো মুহূৰ্তত ছিগিব পাৰে বনাই নপমোৱাৰ জাজি নৈ ৰিং বান্ধ জাজি নদীৰ প্ৰবল ঢল আৰু নেৰানেপেৰা বৰষুণৰ ফলত খহিল ৰিং বান্ধটো বৃহৎ অংশ মাত্ৰ সামান্য এটা অংশহে বাকী ৰৈছেগৈ ৰিং বান্ধটোৰ শংকাত উজাগৰি অতিবাহিত কৰিবলগীয়া হৈছে নৈপৰীয়াৰ ৰাইজে কিন্তু এই পৰ্যন্ত সংশ্লিষ্ট কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ৰাইজ আতংকিত হৈ পৰিছে উল্লেখযোগ্য যে বিগত বৰ্ষত খহনীয়া হোৱা এলেকাত কেইডালমান বাঁহৰ বাঁহ পুতিয়ে দায়িত্ব সামৰিছিল জলসম্পদ বিভাগে দিগন্ত হাজৰিকাৰ প্ৰতিবেদন মই এই মুহূৰ্তত তিয়কৰ জাজি নদীৰ এক মই ৰিং বান্ধৰ মই দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ যে অতি ভয়ানক হৈ পৰিছে জাজি নদীৰ যি আচলতে দ দক্ষিণ পাৰৰ যিটো ৰিং বান্ধ যিটো ৰিং বান্ধ ইতিমধ্যে প্ৰায় চিগু চিগু হৈ গৈছে এই দৃশ্যটো চাওক কেনেকুৱা এক পৰিস্থিতিৰ সৃষ্টি হৈছে মাত্ৰ আমাৰ এহাটো বাকী নাই এফুটো বাকী নাই আৰু এই এই যিটো ভয়াৱহ ৰূপ ধাৰণ কৰিছে এই দৃশ্যটোৱে কিন্তু এই অঞ্চলৰ ৰাইজক যথেষ্ট চিন্তিত কৰি তুলিছে কাৰণ এই ৰিংবান ছিঙি নিলে বনাই অঞ্চলৰ যিটো আচলতে মূল মথাউৰি সেই মাথাউৰিটোলৈ প্ৰবল ভাবুকি আহিব মই দাদা আপোনাৰ ঘৰ ইয়াতে মোৰ ধৰক এতিয়া মোৰ বাষষ্ঠি বছৰ চলিছে আৰু এতিয়ালৈকৈ এই বিভাগীয় মানুহ এই পৰিস্থিতিত কোনো ইয়ালৈ অহা নাই কোনো অহা নাই কোনোৱে অহা নাই আৰু এই বান্ধটো ছিগি যোৱাৰ পিছত এই সমগ্ৰ ছটা অঞ্চল প্লাৱিত হ'ব আৰু এই প্লাৱিতৰ ফলত জনসাধাৰণৰ কি গতি বিলয় বিপতি হ'ব সেইটো কল্পনা কৰিব নোৱাৰি মূল মথাউৰিটোলৈ ভাবুকি আহিব মূল মথাউৰিলৈ ভাবুকিটো নিশ্চয় আহিবলৈ আহি আছে আৰু ধৰক এতিয়াও পানী কমা নাই হয় যথেষ্ট পানী আগুৱাই আহি আছে আৰু এইটো যে আজিৰ ভিতৰত নিচিগিব পাৰে আজি ৰাতিৰ ভিতৰত ছিগি যাব পাৰে কাৰণ বেছিকৈ খহাই নিয়ে আছে আৰু এজাক যদি বৰষুণ হয় নিশ্চয় বৰষুণৰ ফলতে আৰু সোনকাল হ'বলৈহে আছে আপোনাৰ ঘৰ ইয়াতে নেকি ওচৰতে আপোনাৰ ওচৰতে মোৰ ঠাইটোলৈ প্ৰশাসনৰ মানুহ কোনোবাই আহিছে নেকি নাই ইয়াত মই প্ৰশাসনৰ মানুহ কোনো দেখা নাই মই আৰু এবাৰ এইফালে আহিছিলোঁ তথাপিতো এইফালে কোনো প্ৰশাসনৰ মানুহ কোনো মানুহ দেখা নাই এইটো চিগিউ চিগিৰ অৱস্থা হৈ আছে ৰাতিপুৱাৰ পৰা নালাগে কাইলৈ পৰা দেখি আছে কিন্তু যোৱা বছৰো ইয়াত গোজ মাৰি থৈ যোৱাটো তেওঁলোকে দেখিছিলে এইখিনি যেন এনেকুৱা পৰিস্থিতি তেওঁলোকে নেদেখাকৈ থকা নাই তাৰপিছত চিগা পিছত আহি তেওঁলোক কি কৰিব মানুহখিনিক উঠুৱাবলৈ আহি দিলেহে হ'ব আৰু বাদ বাকী একো কাম নাই তেওঁলোক আহি এনেকুৱা হৈ থাকিলে কিটো হ'ব ৰাইজৰ কোন কাৰণে তেওঁলোকৰ প্ৰশাসনে যদি একো ব্যৱস্থা গ্ৰহণেই নকৰে তেতিয়াহ'লে ৰাইজৰ প্ৰতি কোনো ধাউতি নাইকিয়া আগতে হ'ল চৰকাৰৰ কোনো অৰ্থ নাইকিয়া আগতে হৈছে এইটো মাই থান স্টিল নহয় অ ওসৰ সুপুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাই থান স্টিল আপোনাক মানে এনএছপিসি